গোলাঘাটৰ নতুন আমলাপট্টিত শনিবাৰে লাগিল হোৱা দোৱা। পথৰ কাষতে পৰি আছে এটা বেগ। বেগটো দেখি স্থানীয় লোকৰ মাজত কৌতূহল সৃষ্টি হ'ল। স্থানীয় এগৰাকী মহিলা দেখা পালে বেগটো এগৰাকী যুৱতীয়ে পেলাই থৈ যোৱাৰ দৃশ্য। আৰক্ষী আহিল, বেগ খুলিল। ভিতৰত ওলালে মহিলাৰ কাপোৰ কানি আৰু যাৱতীয় নথি আৰু সামগ্ৰী। ইয়াৰ মাজতে উদ্ধাৰ হ'ল খমখমীয়া 500 টকীয়া নোট। ইয়াৰ পাছতে ওলাল উৰহি গছৰ ৰোদ। কাষতে থকা ঘৰটোত বাহিৰৰ পৰা তলা ওলমাই ভিতৰত সোমাই থাকে দুই যুৱতী আৰু এগৰাকী বিবাহিত মহিলা। পুৱা বাহিৰৰ পৰা অহা এগৰাকীৰ সৈতে এওঁলোকৰ মাজত কাজিয়া হোৱাৰ বাবে গেংটোৰ এগৰাকীয়ে বেগটো লৈ ৰাস্তাত পেলাই থৈ গ'ল। স্থানীয় লোকে আৰক্ষীৰ আগত অভিযোগ কৰে যে ঘৰটোত চলে অবৈধ নাৰী দেহৰ বেপাৰ। আৰক্ষীয়ে দুই সুন্দৰী যুৱতীক আটক কৰি সোধপোছৰ বাবে থানালৈ লৈ যায়। আমি মই যেতিয়া ভাবোঁ, মইতো বুঢ়া হ'লোঁ, অলপ মই 62 বছৰ বয়স। মই তেতিয়া ভাবোঁ ছোৱালীকেইজনী কি কৰে, কিন্তু মানুহজনী এদিন সোধাত কৈছে মই মেচিন শিকাওঁ, কিন্তু মেচিন শিকায় ছোৱালী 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 তিনিজনী চাৰিজনী এতিয়া কি বেগ এটা এৰি থৈ গ'ল নেকি? ভাড়াঘৰটো মালিক কোন? ল'ৰাবোৰ আহে নি ইয়াত? বাইক চাইক কালেকে থব, ইয়াত থব, ভিতৰত থব, এইবোৰ বাইক চাইক চাইক একদম শিকলি নিচিনা সোণৰ চেইন পিন্ধি পিন্ধি আহে। ছোৱালী কেইজনী থাকে? ছোৱালী কেইজনী? ছোৱালী এতিয়া বৰ্তমানতো দুজনী, এনেতো তিনিজনী চাৰিজনী মই দেখিয়ে থাকোঁ। এনেই ঘৰটো ভাড়া কোনে লৈছে? ঘৰটো ভাড়া কোনে লৈছে? ঘৰটো ভাড়া কোনে লৈছে আমি লেনদেন নকৰোঁ যে আমি নাজানো। আমাৰ এইখিনি সম্ভ্ৰান্তৰ এলেকা এৰিয়া এলেকাত ভাড়া ঘৰ এটা চলি আছে। ভাড়া ঘৰটো এটা প্ৰকৃততে কেনেধৰণে মানুহ বসবাস কৰে এইটো কথা আমিও খবৰ নাখোঁ, নিজৰ নিজৰ কামতে ব্যস্ত হৈ থাকোঁ। গতিকে এতিয়া মানুহবোৰৰ ব্যস্ততাৰ কাৰণে, নিজৰ নিজৰ কামত ব্যস্ত হৈ থকাৰ কাৰণে কোনোবা এইটো সুবিধা এটা লৈছে। এই সুবিধাটো যাতে এনেকুৱা অবাঞ্চিত সুবিধা এটা গ্ৰহণ কৰিব নোৱাৰে তাৰ কাৰণে ব্যৱস্থাটো চৰকাৰৰ পৰা ল'ব লাগিব। ভিডিঅ' জাৰ্নেলিষ্ট বিশ্বজিৎ নাথৰ সহযোগত গোলাঘাটৰ পৰা প্ৰকাশ শৰ্মাৰ ৰিপৰ্ট, নিউজ নেক্সট।